মধুস্মিতা শৰ্মাৰ ভিতৰত গোটেইবোৰ প্ৰতিভা আছে অভিনয় নৃত্য তেনেদৰে লনিৰ কাৰণে এটা সুন্দৰ হাত চাপৰি হব লাগে প্ৰথমে সকলোৱে এটা জোৰদাৰ হাত চাপৰি দিব লাগে जोड़ा हाथ से बड़ी वाला क्या और लोनिया लाभ करी बॉक कच्चा बापर पक्का बापर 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 कच्चा बापर पक्का প্ৰজ্ঞা আৰু সৌন্দৰ্যৰ ত্ৰিবেণী সংগম সৰস্বতী পূজা আৰু আজি বাঘদেৱীৰ আৰাধনাৰে মুখৰিত হৈছে বিদ্যালয় মহাবিদ্যালয় বিশ্ববিদ্যালয় আৰু এই চেগতে আমাৰ এই বিশেষ অনুষ্ঠান ৰৈ যোৱা বাটৰা কৈ যোৱা মনৰ কথা আমাৰ প্ৰশ্ন আপোনাৰ উত্তৰলৈ স্বাগতম জনাইছোঁ বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী মহাবিদ্যালয়ত আৰু গুৱাহাটী মহাবিদ্যালয়ত উদলি মুদলি পৰিৱেশ পৰিৱেশ প্ৰথমে দেখুৱাই ল'বলৈ অনুৰোধ জনাইছোঁ ভিডিঅ' জনাই কংকন আছে কংকনক দেখুৱাবলৈ অনুৰোধ জনাইছোঁ উদলি মুদুলি পৰিৱেশ আৰু আমাৰ প্ৰশ্ন আপোনাৰ উত্তৰ ৰৈ যোৱা বাটোৱাৰ কৈ যনৰ কথাত আজিৰ এই বিশেষ অনুষ্ঠানত গুৱাহাটী মহাবিদ্যালয়ত উপস্থিত হৈছোঁ গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে আমি আজি কিছু আনন্দ কৰিম ফূৰ্তি কৰিম আৰু চাওঁ কোনে শুদ্ধ উত্তৰ দিব পাৰে আমাৰ প্ৰশ্নৰ জনপ্ৰিয় ইউটিউবাৰ মধুস্মিতা মধুস্মিতা শৰ্মা যি গুৱাহাটী মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী বৰ্তমান মধুস্মিতা উপস্থিত আছে পোনে পোনে মই মধুস্মিতাৰ ওচৰলৈ আহিছোঁ জনপ্ৰিয়তাৰ শীৰ্ষত বৰ্তমান মধুস্মিতা শৰ্মাৰ নাম পোৱা গৈছে গুৱাহাটী মহাবিদ্যালয়ৰ ছাত্ৰী হিচাপে এই গৌৰৱ কেনেকুৱা অনুভৱ অনুভৱ বহুত বেছি সুকীয়া আৰু আজি শৰ্তী পূজা সকলোকে শৰ্তী পূজাৰ বহুত বহুত শুভেচ্ছা আমি আমাৰ এনেকুৱা নহয় যে আমাৰ পঢ়া শেষ হ'ল বুলি আমাৰ জ্ঞান শেষ হৈ যাব নমৰালৈকে জ্ঞান থাকে গতিকে আমি নমৰালৈকে গুৱাহাটী কলেজত আহিম নমৰালৈকে একদম আৰু এইখিনিতে মই মনুস্মীনাক এটা কথা ক'ব বিচাৰোঁ আমাৰ ঈশা নিউজৰ এটা বিশেষ অনুষ্ঠান আছে যাৰ নাম হৈছে ৰৈ যোৱা বাটোৰা কৈ যোৱা মনৰ কথা আমি বাটোৱাক ৰ ৰখাই দিওঁ হঠাৎ আৰু কওঁ যে ৰৈ যোৱা আৰু আমাৰ প্ৰশ্ন এটা উত্তৰ দি যোৱা আৰু যদি প্ৰশ্নৰ শুদ্ধ উত্তৰ দিব পাৰা তেনেহ'লে উপহাৰ দিম মই উপহাৰটো পিছত দিম কিন্তু দিম গতিকে প্ৰশ্নটো সুধো ৰেডি নে সহজ সুধিলে জনপ্ৰিয় ইউটিউবাৰ যেতিয়া কিছু জনপ্ৰিয় প্ৰশ্ন এটাই সুধিম আৰু সকলোকে সহযোগ কৰিবলৈ অনুৰোধ জনাইছোঁ যিসকলে এন্সাৰটো দিব পাৰে তেওঁলোকে দিব পাৰে প্ৰশ্নটো হৈছে এটা ৱৰ্ড আছে শব্দ এটা

এ বি চিডি এইখন নেকি আমাৰ এটা ৱৰ্ড এটা মিনিংফুল ৱৰ্ড হয় সম্পূৰ্ণ এটা মিনিংফুল ৱৰ্ড মই হীন দিম হীন দিম আৰু হিৰক হীৰক দা আছে মধুস্মিতাখনৰ ভাতৃয়ে হয় হীৰক দাক আহিব নোযোৱাইছোঁ আলোক দা আছে আহিব লাগে কিছু আগুৱাই তন্ময় তন্ময় কলিতা আহিব লাগে কিছু আগুৱাই যোনে উত্তৰটো দিব পাৰে আহ খেৱালি আছে খেৱালি আহ খেৱালি যথেষ্ট জনপ্ৰিয়তা অৰ্জন কৰিছে তাইৰ নিজৰ প্ৰতিভাৰে গতিকে শেৱালি এটা খুব আমাৰ এটা অনুষ্ঠান ৰৈ যোৱা বাটোৱাৰ কৈ যোৱা মনৰ কথা য'ত এই প্ৰশ্ন সুধি দিওঁ উত্তৰ দিব লাগে এটা ৱৰ্ড এটা ৱৰ্ড আছে য'ত এ বি চি ডি চাৰিটা লেটাৰে আছে এই হিৰক দাই ভাবি আছে ভাবি আছে এটা শব্দ এটা এনিবডি কাণ্ডেঞ্চ এটা চেণ্টেঞ্চ হয় বাক্য বাক্য নহয় এটা শব্দ অ চোৱা বছমিক্সত বি কৰ পৰা আহে এ বি চি ডি চাৰিটা শব্দই চাৰিটা লেটাৰে এটা শব্দ আছে যিটো শব্দত এ বি চি ডি চাৰিটা লেটাৰী সোমাই আছে খুব ধুনীয়াকৈ ভাবিছে ভাইটিক দেখুৱাব লাগে খুব ধুনীয়াকৈ ভাবিছে এ বি চি ডি আৰু মই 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 হিন্দ দিম নেকি হিন্দ দিব লাগিব নেকি হিন দিম ঠিক আছে হিন্দ এটা দি দিছোঁ এ বি চি ডি আমি সেই ৱৰ্ডটো ভালদৰে শুনিব সেই ৱৰ্ডটো যেতিয়া আমি অনলাইন শ্বপিং কৰোঁ অনলাইন শ্বপিং কৰাৰ সময়ত সেই ৱৰ্ডটো সেই চাইটটোত অৰ্থাৎ যিটো ৱেবছাইটত আমি অনলাইন শ্বপিং কৰোঁ তাত লিখাই থাকে এক নম্বৰ কথা অ'কে এ বি চি ডি কোনে পাৰিব মই সকলোৰে ওচৰত যাম সকলোৰে ওচৰত যাম খালী কোনে পলাই নাযাব অ মই কিছু সময় সুন্দৰী যুৱতী আছে অকণমান অকণমান যদি আগুৱাই আহে কেমেৰা দেখি আচলতে পলাইছে পলাই পতৰং দিছে কিন্তু তথাপিও আমাৰ এই অনুষ্ঠান এই ভনীতা আছে ভনীতা ভনীতা ভনীতাক ধৰিছোঁ মই মই ভনীতাৰ ভিডিঅ' জাৰ্ণালিষ্ট কংকনক মই অনুৰোধ জনাইছোঁ আহিবলৈ ভনিতাক

ঠিক আছে কোনেও পাৰ নাই মই পুনৰ মধুস্মণাৰ ওচৰত আহিছো এতিয়া নিশ্চয় কৈ দিম কিন্তু তথাপি আমি চাম আৰু কোনোবাই পাৰে নেকি তাৰ লগে লগে তাৰ লগে লগে এটা সহজ প্ৰশ্ন সুধো এটা সহজ প্ৰশ্ন সুধিছো ছেকেণ্ড অপশ্যন দিছো খেৱালি আহিব লাগে ওচৰত গুগল চাৰ্চ কৰি আছে গুগল চাৰ্চ কৰি আছে তেনেকুৱাই যিহত এটা সহজ উত্তৰ তেনে সহজ প্ৰশ্ন এটা সুধিছোঁ সৰস্বতী আজি সৰস্বতী পূজা মা সৰস্বতীৰ হাতত যিখন বাদ্যযন্ত্ৰ থাকে যিটো বাদ্যযন্ত্ৰ থাকে সেই বাদ্যযন্ত্ৰটোৰ নামটো কিনা এইটো প্ৰাইজ মাৰি নাছিল এইটো প্ৰাইজ মাৰি নাছিল ঠিক আছে অহ অ যাওঁতে যাওঁতে এটা খেল খেলি যাম এটা খেল খেলি যাম আৰু খেলটো হৈছে যে মই এষাৰীৰ বাক্য ক'ম টাং টু ষ্টাৰ বুলি কয় মই এষাৰ টাং টু ষ্টাৰ এষাৰীৰ বাক্য ক'ম সেই বাক্যশাৰী খৰ্ক ক'ব লাগে ঠিক আছে ৰেডি নে হাজোৱা হাজোৱা কাচাপৰ পাক্কা পাপৰ কাটৰ পাক্কা বাপৰ কাটচাপাক্কা পাপৰ

কাঁচা পাপড় পাকা পাপড় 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 কাঁচা পাপড় পাকা পাপড়

कच्चा कच्चा पर पक्का पर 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 कच्च পুৰস্কাৰ আছে সেই এনচাৰটো পাৰিলে আমি পুৰস্কাৰ এটা দি দিম নোৱাৰিলো নহয় এইটো বহুত এইটো বহুত ভাবিলো না ভাবিয়ে ভাবিয়ে আছো এতিয়া কিন্তু নহব মাথাত অহাই নাই নহব অসমীয়া সৰস্বতী পূজাৰ লগত সংলগ্ন এটা প্ৰশ্ন কোনটো তিথিত পালন কৰা হয় নাজানো নেকি মই নাজানো যে শুদ্ধ হ'ব নে বোলো কিন্তু শুক্লা অষ্টমী যেন লাগি সম্পূৰ্ণ অকণমান আগুৱাই আহিলে সম্পূৰ্ণ শুদ্ধ উত্তৰ পঞ্চমী পালন কৰা হয় সৰস্বতী পূজাত সুন্দৰ হাত চাপৰি হব লাগে অলোক দেৱনাথৰ কাৰণে নিজে মাৰিছে ঠিক আছে আহ এইটো পঢ়িছিল নে কৰবাত নহয় মই পঞ্জিকা হাঁহি ধেমালিৰে ভৰা এইখন যিহেতুকে বিগত দুটা বছৰৰ পৰাই কভিডৰ প্ৰকোপ আৰু কভিডৰ প্ৰকোপত মনবোৰ বিষন্ন হৈ পৰিছিল মনবোৰ বেজাইৰে ভৰি পৰিছিল আৰু দুবছৰৰ অন্তত এইবাৰ চৰকাৰী কোনো এছ অ' পি প্ৰদান কৰা নাই সৰস্বতী পূজা উদযাপন কৰিব পাৰিছে যাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে এইদৰে ওলাই আহিছে সৰস্বতী পূজা উদযাপন কৰিছে আৰু তাৰ মাজতে আমি প্ৰশ্ন কৰিছোঁ কিন্তু প্ৰশ্নৰ কৰোঁতেই তেওঁলোকে পলাইছে কিন্তু পলাব নালাগে আমি টান প্ৰশ্ন নকৰোঁ তেনে ধেমালি কৰিম কেইটামান তেনে ধেমালি কৰিম কেইটামান অকণমান আহিব লাগে সকলোৱে ভালদৰে বহিব লাগে নিজৰ নিজাখনত বহিব লাগে আচলতে আমি আমি আমাৰ এটা এটা প্ৰশ্নত পুৰস্কাৰ আছে গোটেইকেইটাত নাই এটা প্ৰশ্ন আছে ঠিক আছে মই পঢ়ি লৈছোঁ প্ৰথমতে সুধিছোঁ সৰস্বতী পূজা এইবাৰ দুই বছৰৰ মূৰত উদযাপন কৰি আছা কেনেকুৱা অনুভৱ খুবেই ভাল লাগিছে সৰস্বতী পূজা এইবাৰ উদযাপন কৰিব যে পাইছোঁ আমি তাকেই আৰু ভাল লাগিছে ভাল লাগিছে হয় অঁ যিমান দিন নহয় যোৱা কালি দিনটো চাই কিনে আজি হয়তো আমি ভাবিছিলো আজিও দিনটো সেনেদৰে যাব কিন্তু নাই তথাপিও সৰস্বতী মাৰ কৃপা কৰিলে আৰু ঠাণ্ডা হয় নে নাই নাই মানে পিন্ধে ন সৰস্বতী পূজাৰ দিনটোত চুৱেটাৰ নিপিন্ধে গতিকে সৰস্বতী পূজাৰ দিনটোত যিহেতুকে মই কৈছোঁ যে প্ৰজ্ঞা আৰু সৌন্দৰ্যৰ ত্ৰিবেণী সংগম সৰস্বতী পূজা সকলোৱে সাজি সাজি ধুনীয়াকৈ আহে ইয়াতে যুৱকো আছে যুৱতীও আছে সেইবাবে মই এই প্ৰশ্নটো কৰিম এটা কথা কোৱা হয় যে যুৱতীসকলে সৰস্বতী পূজা বুলিলেই বছৰযোৰা এটা প্লেনিং কি পিন্ধিম কি নিপি নিপিন্ধিম ৰাতি যদি এযোৰ কাপোৰ বাছনি কৰে ৰাতিপুৱাকৈ সেই কাপোৰযোৰ চেঞ্জ কৰি আৰু এযোৰ বেলেগ এযোৰ কাপোৰ পিন্ধি আহে ল'ৰাবোৰে এই অভিযোগটো দিয়ে ল'ৰাবোৰে আজিকালি এনেকুৱাই মানে বহুত বেছি সাজোন কাচোন কৰে নে নকৰে আজিকালি ল'ৰাবোৰে কৰা হৈছে নেকি হয় হয় সকলোৱে কৰে আচলতে আচলতে ছোৱালীৰ মানে সৌন্দৰ্যৰ পৰি শাক পোচাক লগতে আ অলংকাৰ অলপ বেছি প্ৰয়োজন হয়তো গতিকে তেওঁলোকৰ কাৰণে অলপ বেছি ছোৱালীৰ ফেমাছ বেছিকৈ কৰে ছোৱালী কিন্তু হয় ল'ৰাবোৰক সহজে কোৱা নহয় কিন্তু তেওঁলোকৰ সমানেই আজিকালি কিন্তু লৰাবোৰৰ প্ৰতি খুব এটা আছে মানে যুৱকজনৰ ওচৰলৈ যাম অকণমান কেমেৰা পিনে মুখ কৰি কবা যিহেতুকে অভিযোগ আছে ছোৱালীবোৰৰ ওপৰত আচলতে কথাটো কিমান দূৰ সত্য যে ছোৱালীবোৰে আজি বৰ সাজোন কাচোন মাহ যোৰা সপ্তাহ যোৰা বিউটি পাৰ্লাৰে হওক ছোৱালীবোৰক কি ক'বা ছোৱালীবিলাক বৰক কি ক'ম আৰু সকলোৰে বয় ফ্ৰেণ্ড থাকেই লগত ঘূৰি দুখ লাগে সেইকাৰণে দুখ লাগে সেইকাৰণে বহি আছোঁ আৰু ছোৱালীৰ মাজত এগৰাকী যুৱক আছে কি ক'বা ছোৱালীবোৰক কিবা কবা নেকি যেনেকৈ বৰ সাজোন কাচোন কৰে ল'ৰাবোৰে কৰে নে নকৰে ল'ৰাইও কৰে কিন্তু ইমান নহয় আৰু ছোৱালী ছোৱালীৰ দৰে নহয় আৰু ল'ৰাৰ ইমান নাই ছোৱালীৰ দৰে যি কছমেটিকৰ আইটেম সেইকাৰণে চিম্পুলত থাকে ল'ৰাবিলাকেও দুই এজন আছে তথাপিও ব্যতিক্ৰম দেখা যায় সেইটো বেলেগ কথা আৰু ছোৱালীবিলাকে সাজোন কাচোন কৰোঁতে তেওঁলোকৰ লগত থাকেই বুকিং থাকে আমি সেইকাৰণে বহি আছোঁ ছোৱালীৰ মাজত এনেই ছোৱালী আছে বদনাম কৰিছে ভয় লগা নাই তেওঁলোকে তেওঁলোক বুকিং আছে আমি চাইডত আছোঁ এটেণ্ডেঞ্চ হিচাপে আছোঁ সেনেকুৱাই তেতিয়াহ'লে এটা আমি প্ৰশ্ন কৰিম প্ৰশ্ন কৰিম যদি শুদ্ধ উত্তৰ দিব পাৰে কোনোবাই আমি উপহাৰ এটা দি দিম ঠিক আছে প্ৰশ্নটো হৈছে যে এটা শব্দ আছে শব্দটোত এ বি চি ডি চাৰিটা লেটাৰেই সোমাই আছে চাৰিটা লেটাৰে সোমাই আছে এটা শব্দৰ ভিতৰত সেই শব্দটো কি যদি ক'ব পাৰে কোনোবাই তেতিয়াহ'লে আমি আমাৰ তৰফৰ পৰা এটা সুন্দৰ উপহাৰ দি দিম অকণমান চিন্তা কৰিলে উত্তৰটো পাই যাবা এ বি চি ডি চাৰিটা লেটাৰে সোমাই আছে মোক ভাত দি নহয় কিন্তু চাৰিটা লেটাৰে সোমাই আছে এটা শব্দ শব্দটো আমি অনলাইন শ্বপিং কৰিলে মেক্সিমাম টাইম পাওঁ প্ৰত্যেকটো ৱেবছাইটত অলপ সেই শব্দটো লিখা থাকে অনলাইন শ্বপিং কোনে বেছি কৰে ফ্লিপকাৰ্ট এমাজন কোনে বেছি কৰে কোনে পাৰিব এ বি চি ডি চাৰিটা লেটাৰে সোমাই আছে এটা শব্দৰ ভিতৰত শব্দটো যোনে ক'ব পাৰে আমি দি দিম এটা আকৰ্ষণীয় উপহাৰ প্ৰশ্ন উত্তৰটো ভবা সময়লৈ আমি এটা খেল খেলি লওঁ কিন্তু ভাবিব উত্তৰটো দিব লাগিব কোনোবা এজনে হ'লেও উত্তৰটো পাৰিব লাগিব কিন্তু খেলটো হৈছে মই এষাৰী বাক্য ক'ম বাক্যশাৰী খৰ কয় ক'ব লাগিব অন্ততঃ পাঁচবাৰ কাচা ওপৰ পাক্কা অবাৰ পাক্কা ওপৰ কাচ্ছা ওপৰ পাক্কা ওপৰ খৰকে ক'ব লাগিব মই তোমাৰ পৰা আৰম্ভ কৰিছোঁ মই ক'ব নোৱাৰো মোৰ নিজীখন চুটি মোৰ জুখিছিলা নেকি আটকি যায় কাচ্ছাপৰ পাক্কা পাক্কা পাপাৰ পাক্কা বহুত পাৰিছে নাই নাই কাচাপ কেঁচা পাপৰ পকা পাপৰ কেঁচা পাপৰ পকা কেঁচা পাপৰ ঠিক আছে আমি তোমালোকক সময় দিছো ভাবা যদি উত্তৰটো পোৱা তেনেহ'লে এটা প্ৰশ সুধিছো এটা ৱৰ্ড আছে চাৰিটা লেটাৰ সোমাই আছে এ বি চি ডি আৰু ৱৰ্ড টো যদি কব পাৰে মই আকৰ্ষণীয় উপহাৰ এটা দি দিম লনীয়ে এটা সুন্দৰ এনচাৰ দিছে এনচাৰটো হয়নে নহয় কব লাগে

হাত চাপৰিবা লনীয়ে লাভ কৰিব আমাৰ ইচ্ছা নিউজৰ পৰা এটা আকৰ্ষণীয় উপহাৰ আমাৰ পৰা উপহাৰ লাভ কৰিবা আমাৰ পৰা এটা আকৰ্ষণীয় উপহাৰ লাভ কৰিব কেনেকুৱা অনুভৱ কেনেকুৱা উপহাৰনিক কিছু সময় পিছতে আৰু অৱশেষত বহু কেইজন ছাত্ৰ ছাত্ৰীক আমি এই প্ৰশ্নটো সুধিছিলো আৰু কালি জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গক আমি একেটা প্ৰশ্নই সুধিছিলোঁ আৰু আজি অৱশেষত সেই উত্তৰ বিচাৰি বিচাৰি আমি গুৱাহাটী কলেজ আহি পাইছিলোঁ আৰু গুৱাহাটী কলেজত আমি লাভ কৰিলোঁ লনিৰ পৰা সেই শুদ্ধ উত্তৰ এটা শব্দ চাৰিটা লেটাৰ আৰু শব্দটো কি ফিডবেক লণীয়ে ক'ব লাগে ফিডবেক শব্দটো এনচাৰটো কেনেকৈ বিচাৰি পালা মোৰ এনে মানে সুধিলা ন মোৰ কৰো মাজে মাজে পইচা থাকিলে আৰু যিহেতেৰে শিক্ষাগুৰুসকলে আচলতে এন্ধাৰৰ পৰা পোহৰৰ বাট দেখুৱাই আৰু পথ কাটি কাটি আচলতে ছাত্ৰ ছাত্ৰীসকলক ভৱিষ্যত জীৱনৰ পথ দেখুৱাই গতিকে প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো গুৱাহাটী মহাবিদ্যালয় এইবাৰৰ আয়োজন কেনেকুৱা প্ৰথমে এইখিনি কথা জানিলো আয়োজন খুব ভাল হৈছে বতৰেটো বিধি পথালি দিছিলে তথাপিও এতিয়া বৰুণ দেৱতা খুব মানে সুপ্ৰসন্ন হৈছে আৰু পূজাখন আমাৰ ভাল ধৰণে পালন কৰিব পাৰিলোঁ ল'ৰা ছোৱালী বহুত আহিছে আমাৰ পুৰণা ল'ৰা ছোৱালী আহিছে নতুনখিনিতো আছেই আৰু ধুনীয়া পৰিৱেশ এটা পালোঁ কিন্তু আমি ক'ভিড প্ৰট'কলৰ কাৰণে কিছু আমি অনুষ্টুপীয়াকৈ কৰিবলগা হৈছে যে আমি এইবাৰ আমাৰ যিটো ৰন্ধা মানে ভোগ যিটো ভোগটো আমি দিব পৰা নাই আমাৰ ল'ৰা ছোৱালীৰ কাৰণে বেলেগ ধৰণৰ ব্যৱস্থা কৰিছোঁ প্ৰসাদ দিছোঁ আৰু চাহ তাহৰ ব্যৱস্থা কৰা গৈছে কিন্তু আচলতে যিটো এটা মানে আগৰ মাদকতা যিটো সেইটো আমি বিচাৰি পোৱা নাই কিয়নো এইটো পৰিস্থিতিৰ দাস আমি আটায়েই সেইকাৰণে আচলতে এনেকুৱা এটা অৱস্থা হৈছে আৰু পৰৱৰ্তী সময়ত আমি যেতিয়া ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যে আগৰ সময়খিনিত যাতে আমি ধুনীয়াকৈ ধুমধামেৰে আকৌ আমি সৰস্বতী পূজা উদযাপন কৰিব পাৰি নিশ্চয় নিশ্চয় আকৌ নতুন প্ৰভাৱ হ'ব আকৌ ভাল দিন আহিব সেয়া আশা আছে এইখিনি ছাৰ অন্য এটা কথা কৈ লৈছোঁ যে আমাৰ এটা বিশেষ অনুষ্ঠান চলি আছে ৰৈ যোৱা বাটোৰে কৈ যোৱা মনৰ কথা য'ত আমি বিভিন্ন ধৰণৰ কবিতাই হওক বা সাঁথৰ ধৰ্মী প্ৰশ্ন সোধোঁ আৰু শুদ্ধ উত্তৰ দেউতাক এটা এটা উপহাৰ দি দিওঁ সেই অনুষ্ঠান আমি চলাই আছোঁ গতিকে এইখিনিতে আপোনাক যেতিয়া লগ পাইছোঁ এটা কবিতা এফাকি মই গাই দিম সেই কবিতাৰ পিছৰখিনি যদি মনত আছে আপুনি কৈ দিব আচলতে ৰহিমলাই মাছৰ পাচি মূৰত লৈ যায় তাৰ পিছত এশাৰি আছে আপোনাৰ ল'ৰালিত হয়তো পঢ়িছিলে তেনেকুৱা যিসমূহ পদ্য আছে বা সাঁথৰ আছে আচলতে পুনৰ উজ্জীৱিত কৰাৰ বাবে আমি এই অনুষ্ঠান আৰম্ভ কৰিছোঁ অনুষ্ঠান সম্পৰ্কে কিবা ক'ব নেকি নাই এইটো ভাল কথা আৰু আগৰ পাঠ্যপুথিখিনি খুব মানে ভাল লেখা আছিলে এতিয়াতো হৈছে বাৰু এতিয়াৰ কথা মই এতিয়াখিনিও হৈছে কিন্তু আগৰ যিটো পুৰণিখিনি আমি আমি যিটো মাদকতা আমি অনুভৱ কৰিছিলোঁ সেইখিনি খুব ভাল আছিলে আমি যেনে আমাৰ লাও পুলি লৰাই ল'ৰ লৰাই ৰফা উৰাই ঘূৰাই উৰাই ঘূৰাই টাঘুৰ ঘূৰাই মাতা এইবিলাক এইবিলাক মানে এটা মানে এটা মানে আমাৰ যিটো লোককবিতা লোকগীত এইবিলাকৰ এটা সংমিশ্ৰণত গঠিত যেন লাগে আৰু সেই ধৰণৰ মাদকতাটো আৰু জনমানসত ইমান বেছি প্ৰভাৱিত হৈছিল যে আমি এতিয়াও স্মৰণ কৰোঁ সেইবিলাক কবিতা আৰু গুৱাহাটী মহাবিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰ আছে তন্ময় কলিতা আছে তন্ময় কলিতাৰ ওচৰলৈ আহিছোঁ তন্ময় কলিতাক মই বেছি কথা নকওঁ পোনে পোনে কৈ দিছোঁ ৰহিমলাই মাছৰ পাচি মূৰত লৈ যায় তাৰ পিছৰখিনি ক'ব লাগে ৰহিমলাই মাছৰ পাচি মূৰত লৈ যায় আমি সৰুতে পঢ়িছিলোঁ

চিলনীয়ে মোৰ দাঙি দাঙি চাই আমি পোৱা নাছিলো এইটো আমি তৃতীয় মানত পাইছিলো নেকি আচলতে আমাৰ মনত সোমাই গৈছে নহয় অকনে আনে অমিতাই হওক বা ৰহিমলাই এই ধৰণৰ কবিতা সম্পৰ্কে কি ধাৰণা সেই কবিতা আৰু আজিৰ কবিতা বা সেই সাম্যক ধাৰণাটো কেনেকৈ আগৰ আমাৰ শৈশৱৰ যিবিলাক কবিতা সেইবিলাক কবিতা সদায় চিৰসেউজ আৰু সেই কবিতাবিলাকক লৈ এতিয়াও চৰ্চা হ'ব লাগে নতুন প্ৰজন্মৰ মাজত সেই কবিতাবিলাক লৈ যাব লাগে আৰু সেই কবিতাবিলাকক লৈ আলোচনা বা চৰ্চা অধিক হ'ব লাগে সেইটোৱে বিচাৰোঁ আৰু আপোনালোকৰ ঈশান নিউজৰ এই প্ৰচেষ্টা সঁচাকৈয়ে শলাগ ল'বলগীয়া এই প্ৰচেষ্টা আগলৈও আগবাঢ়ি যাওক বিভিন্ন মহাবিদ্যালয় বিদ্যালয়ত ঈশ্বৰতি হৈ থকা যিবিলাক প্ৰতিভা আছে যিবিলাক এই কবিতাসমূহক তেওঁলোকৰ প্ৰশ্নসমূহ আপোনালোকৰ সকলোৰে ছাত্ৰ ছাত্ৰীৰ মাজত লৈ যাওক সেইটোৱে কামনা কৰিছোঁ আপোনালোকৰ এই পদক্ষেপ সঁচাকৈয়ে পুনৰবাৰ শলাগ লৈছোঁ আৰু এনেকৈ আপোনালোক আগুৱাই যাওক বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াৰ লগে লগে আজিৰ আমাৰ এই বিশেষ অনুষ্ঠান সামৰিব লাগিব সময় হৈছে বিদায় লোৱাৰ কিন্তু পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে পুনৰ হাঁহি ধেমালি কৰাৰ প্ৰতিশ্ৰুতিৰে আৰু পুনৰ নতুন নতুন বাতৰুৱাৰ লগত চিনাকি হোৱা আৰু নতুন নতুন বাতৰুৱাক লগ কৰি প্ৰশ্ন সুধি এটা উপহাৰ দি যোৱাৰ প্ৰতিশ্ৰুতিৰে যিহেতুকে আজি লণী লণী ঠাকুৰীয়াই আমাৰ শুদ্ধ উত্তৰ দিছে এটা প্ৰশ্ন গতিকে লণী ঠাকুৰীয়াক আমি ইছা নিউজৰ তৰফৰ পৰা প্ৰদান কৰিছোঁ এটা সৰু উপহাৰ বহুত ভাল লাগিছে ডাঙৰ আজিলৈ ভিডিঅ' জাৰ্ণালিষ্ট জয়ন্ত আৰু কংকনৰ সহযোগত হিৰকজ্যোতি ডেকাই এই অনুষ্ঠানৰ পৰা বিদায় লৈছো ধন্যবাদ